So hello guys, welcome to a new another vlog. So itia bajise 12 ta moi 12 ta bajar pura video tu start korisu aru aji hoise uruka bhugali bihur uruka aru sokoluke mur phala pura bhugali bihur antori khubesha gyapon korisu aru jetu kebadinu video dibo pura nasilu gotike apnale beya na pabo aru moi itia dibo noarim sake imanke video karon পরীক্ষা তো হবো এটা এক্সাম হবো আমার গতিকে ইমানকে ভিডিও দিব নোৱাৰিম মাঝে মাঝে আপোনালোকে এনেকে ভিডিও পাই থাকিব আৰু চেনেলটো যদি সাবস্ক্রাইব কৰা নাই এতিয়া লৈকে সাবস্ক্রাইব কৰি লব এনেকা মজা মজা ভিডিও মাঝে মাঝে পাই থাকিব আপোনালোকে আৰু ভিডিওটো লাইক যদি কৰা নাই লাইক কৰি দিব এতিয়া খানা খাবলে মানে জুগার কৰি থকা হৈছে আৰু মই মাটিয়াখানাত আহিছো মানে জিনটু দাদা চিনি পায় আপোনালোকে তেওঁ লগত আহিছো তো মই আহা বহুত দে হল আৰু ভিডিও অলপ সলপ কৰি দেখাইছো আপোনালোকক এতিয়া মানে ভাতখিনি বনাই আছে আৰু সবজি সবজি বনাবলৈ আছে তো এতিয়া মই আহিছিলো জিনটু দাদাৰ লগত আপোনালোকে ভিডিও দেখি থাকে মোৰ মোবাইলত চার্জ নাই হেকানে অলপ চার্জ অলপ দি লওঁ ৰব তাৰপিছত যেতিয়া চার্জ অলপ হয় লওক তাৰপিছত আপোনালোক দেখাই আছো আৰু এয়া আপোনালোকে দেখিছে শাক চব্জি কাটি আছে এফালে মাংস বনাই আছে ইফালে ভাত বনাই আছে আৰু মানে খাওঁতে মই ভিডিঅ' কৰিব নেপালোঁ দে দাদা আৰু অলপ ভিডিঅ' কৰিছিলোঁ ৰাতি সেইকাৰণে আৰু মোবাইলত চার্জো বেছি নাছিলে গতিকে ভিডিঅ' কৰিব নোৱাৰিলোঁ আপোনালোকে বেয়া নাপাব আৰু এইখিনিয়ে চাওক আৰু ভিডিঅ'টো যাতে ছুটি হ'ল বেয়া নাপাব তো গাইজ তিনি ঘণ্টামানৰ পিছত আপোনালোকে কি হ'ল চাওক ভাল কেনা লাগিছে ভাল দে মাঘৰ বিহু শুভেচ্ছা জনাইছো খাই ভালে লাগিছে সিমানে আৰু সিমানে আৰু মাটিয়াখানাৰ পৰা এতিয়া ঘৰলৈ আহিলোঁ আৰু ঘৰত অলপ চলপ ভিডিঅ' কৰিছোঁ তো চাওক তো ঘৰ আহি মই অথনিতে পালোহি ছটামান বজাত ছটা চাৰে ছটামান বজাত মই ঘৰ আহি পাই গ'লোহি আৰু এতিয়া বাজিছে নটা নটা বাজিবলৈ পাঁচ মিনিট আছে আৰু আমাৰ ওচৰতে মানে আমাৰ চুবুৰীত মানে আমাৰ ঘৰৰ ওচৰতে আৰু মাঘৰ বিহু খাইছে পাতিছে গতিকে ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকে ভিডিঅ' নেক্সট পাই যাব আৰু এতিয়া বেকগ্ৰাউণ্ডত আপোনালোকে মাত শুনি আছে বিহু বাজি আছে বাৰু নুশুনিলেও মই ক'ব মই নাজানো আপোনালোকে গম পাব আৰু এতিয়ালৈকে ভিডিঅ'টো শেষ হোৱা নাই আৰু অকণমান আছে ভিডিঅ'টো চাই থাকক তো গাইজ তাততো ভাত খাই আহিলোৱে আৰু এতিয়া ঘৰতো খাম তো আপোনালোকক কি কি খাইছোঁ দেখাই দিছোঁ চব্জি তব্জি গোটেইখিনি দেখাই দিছোঁ তো চাই থাকক তো এইখিনিয়ে এইখিনি হৈছে ব্ৰইলাৰ মাংস আৰু মাছ এনেকৈ আৰু আজিৰ ভিডিঅ'টো সিমানে আছিলে যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যি যি আছে সকলোখিনি কৰি দিব আৰু সকলোকে পুনৰবাৰ মোৰ ফালৰ পৰা ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু নেক্সট ভিডিঅ' আহি আছে চাব আপোনালোকে চাব চাব চাব